ব্ৰহ্মপুত্ৰ খনন চৰকাৰে দেখুওৱা এটা সপোন খনন হ'ব মহাবাহু ব্ৰহ্মপুত্ৰ সমাধান হ'ব বান সমস্যা মথাউৰি নিৰ্মাণ হ'ব খহনীয়াৰ সমস্যাৰ পৰা নৈ পৰিয়াই মুক্তি পাব কিন্তু ক'ত চৰকাৰে দেখুওৱা এই সপোনবোৰ আজিও বাস্তৱ নহ'ল আশ্বাসবোৰ ভোটযুদ্ধত জিকাৰ আহিলা হৈ ৰ'ল যাৰ বাবে বান আহিলেই চুলিৰ আগত জীউলৈ আজিও দুৰ্বিষহ সময় পাৰ কৰিব লগা হয় বন্যাৰ তল মঙলবাৰে বঙাইগাঁও অভয়াপুৰী চিৰাং আদি অঞ্চল পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে ব্ৰহ্মপুত্ৰ খনন সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে নকৰে একো জলসম্পদ মন্ত্ৰীয়ে কৰে ব্ৰহ্মপুত্ৰ খনন বিষয়টো ভবাৰ দৰে ইমান উজু নহয় এয়া মুখ্যমন্ত্ৰীয়ে গৃহ চহৰ চাবুৱা মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সমীপৰ মানুহবোৰ এতিয়া চিন্তাত শুব পৰা নাই গড়াৰ খহনীয়াত বিলীন ৯০টাৰো অধিক পৰিয়াল নিশ্চিন্ন হ'ব নেকি ৰাইডাং গাঁওখন চিন্তিত জনতা এখন চিএমও গাঁও হয় এতিয়া ইয়াতে ঘৰ বাৰী আছিলে এইটো ঘৰ ভাঙি গ'ল টিং ঘৰটো আৰু য'ত ত'ত আমি হিবি পাতি আছোঁ তাৰপৰা এতিয়াতো আমাৰ একো এইবোৰ ইমান খহি গ'ল ক্ষতিপূৰণটো পাম জানো মাটি বাৰী খহি গ'লেতো আমি যি টকাতকৈ নথকাই ভাল ন ক্ষতিপূৰণটো লাগে আৰু মাটি চাহি খহি গৈছে গছ গছনি বহুত উখৰি গ'ল ঘৰ দুৱাৰ গ'ল গৰু ছাগলী গ'ল কিমান মাটি গ'ল আপোনাৰ আমাৰ ৪-৫ বিঘা এতিয়াও গুচি গ'ল এইটো একদম তাৰ লগতে মাটি আছিলে ন আমাৰ ঘৰ আছিলে এই গছখিনিৰ পৰা আৰু ধৰা ২ কিলোমিটাৰ আগত আছিলে এই বছৰত এই ২ কিলোমিটাৰ ঠাইটো মানে গৰাখহনীয়াই মাৰি আহিলে তো মোৰ যেনেকা আছিলে মোৰ বহুত হাই সম্পত্তি আছিলে চবে ৰাইজে দেখিছে মোৰ কিমান আছিলে সব গুচি গ'ল বৈঠালাংচুত কাৰ্বিলাংপি নদীৰ জলপৃষ্ঠ বৃদ্ধি বিপদ সীমাৰ ওপৰেৰে বৈছে পানী গোৱালপাৰাত বৰষুণত তিতি আমচুৰ প্ৰতিবাদ পুনৰ জলমগ্ন হ'ব পাৰে কাজিৰঙা চলিত বানত ১১৬টাকৈ বন্যজন্তুৰ মৃত্যু হৈছে বছৰৰ তৃতীয়টো বানৰ আশংকা উদ্যান কৰ্তৃপক্ষৰ লাহৰীঘাটবাসীৰ বিপদ আঁতৰা নাই মৰিগাঁৱৰ ঘোঁৰাগাঁৱত বানাক্ৰান্ত এতিয়াও নিজৰ ঘৰলৈ উভতিব পৰা নাই তৃতীয়টো বানৰ কবলত মাজুলী এই পৰ্যন্ত ১০,২৬৫টাকৈ পৰিয়াল বানত জুৰুলা নগৰবেৰাৰ শ বানাক্ৰান্ত এতিয়াও আশ্ৰয় শিবিৰত এইদৰেই বান বিধ্বস্ত বহু অঞ্চলত বন্যাতৰ চকুলো শুকোৱা নাই এতিয়া বানাক্ৰান্ত জনতাৰ মনত অনেক প্ৰশ্ন বানৰ পৰা মুক্তি কেতিয়া ব্ৰহ্মপুত্ৰৰ খনন বাস্তৱায়িত হ'ব কেতিয়া বানাক্ৰান্তৰ দুখ দুৰ্গতিৰ শেষ কেতিয়া নিউজ ডেস্ক প্ৰাগ নিউজ